আমি ট্ৰেইনিং হিচাপে আমি চলিব লাগিব তো গতিকে আমি আগতে আপোনালোকক ক'ব বিচাৰিছোঁ যে আমি লামচামত কাম কৰিব নালাগে লামচাম আমি কাম কৰিব নালাগে এই যি হ'ব হ'ব আৰু কৰি যাওঁ কৰি এনেকৈ নহয় একেবাৰে ট্ৰেইনিং লৈ পেলাই স্পষ্ট এটা ট্ৰেইনিং লৈ পেলাই আপোনালোকে কাম কৰিব টাৰ্গেট লৈ পেলাই কাম কৰিব ৰিজাল্টটো আমাৰ ফালে আমাৰ ফৰ্ট আহিব তো গতিকে মই আপোনালোকক প্ৰথমে অনুৰোধ জনাইছোঁ আমি যি কৰিবলৈ গৈ আছোঁ লামচামত কৰিব নালাগে টাৰ্গেট লৈ পেলাই ট্ৰেইনিং লৈ পেলাই আপোনালোকে সকলোৱে কাম কৰক জিলা লেভেলত যিবিলাকে কৰিব কৰিব দিয়ক ব্লক লেভেলত যিবিলাকে কৰিব কৰিব দিয়ক প্ৰাইমাৰী লেভেলত যিবিলাকে কৰিব কৰিব দিয়ক জিলা প্ৰাইমাৰী আৰু ব্লক পলিচি আহিব চেণ্ট্ৰেল কমিটিৰ পৰা মিষ্টাৰ ভেংকায়া নাৰ্জাৰী ভাইচ প্ৰেচিডেণ্ট ইউ পি পি এল লিডাৰ অফ